পরবর্তী খবর জানাচ্ছো। থলুয়া মুগা শিল্পর প্রচার প্রসার আর থলুয়া উদ্যোগী ব্যবসায়ীর বাণিজ্যিক গুরুত্বর প্রতি লক্ষ্য রাখি গুয়াহাটির আজাদ মুক্তি করা হয়েছে সোনালী খুঁটা এখন বিপণী মুক্তি করা হয়েছে। বুধবার জনপ্রিয় গায়ক জুবিন গার্গে আনুষ্ঠানিকভাবে উদ্বোধন করলে বিপণীখন। এই বিপণীত উপলব্ধ হব মুগা বস্ত্রের উত্তর পূর্বাঞ্চলের পরম্পরাগত সাজপার, বিপণীখনত উপলব্ধ হব আন বহু সামগ্রী। বৃত্তিত এগারী চিকিৎসক হয়েও দিগন্ত দাসে আরম্ভ করেছে এই বিপণীখন। ইপিনে বিপণীখন উদ্বোধন করে জুবিন গার্গে থলুয়াভাবে উৎপাদিত বস্ত্রকে ধরে বিভিন্ন শিল্পক্রয়ত অধিক গুরুত্ব দিবল আহ্বান জানাইছে। একদরে থলুয়া শিপিনীক সুযোগ দিয়ার ক্ষেত্র গুরুত্ব দিবল বিপণীখনের স্বত্বাধিকারী আহ্বান জানালে জুবিন গার্গে। বড় ধুনিয়া মানে এখন শোরুম খুলিছে এখন আমার সোনালী সূতা, নামটো সোনালী সূতা দিছে যেটা মই ভাবো যে আমার অসমীয়া সাজপার, অসমীয়া বলি নহয় গোটেই নর্থ ইষ্টৰ আমাৰ ট্ৰেডিশ্যনেল বস্তুবোৰ থাকিব চাগে ইয়াত, আৰু সেইটোত গুৰুত্ব দিলে ভাল পাম। আৰু বিশেষকৈ এতিয়া গামোচা চামোচাবোৰ বাহিৰৰ পৰা আহে অসমত, সেই বস্তুটো বন্ধ কৰিব লাগে, সেইটো দৰকাৰ নাই আমাক। আমাৰ ইয়াৰ শিপিনী আছে, আমাৰ নিজৰ শাল আছে, আমি নিজে উৎপাদন কৰিব পাৰোঁ। প্ৰসাৰ আৰু প্ৰচাৰটো হ'ব লাগে আৰু মানুহৰ মাজত এৱাৰনেছটো ক্ৰিয়েট হ'ব লাগে যে আমি আমাৰ নিজৰ বস্তু, নিজৰ উৎপাদন, নিজৰ কালচাৰ, নিজৰ সংস্কৃতি, নিজৰ সভ্যতা জীয়াই ৰখাটো অত্যন্ত জৰুৰী কথা, যিটো চাউথৰ মানুহে বৰ ধুনীয়াকৈ কৰে, সেইটো শিকিবলগীয়া তেওঁলোকৰ পৰা। আৰু মই ধন্যবাদ জনাইছোঁ তেখেতক। আমি এতিয়া আৰম্ভ কৰিছোঁ নতুনকৈ, আজি প্ৰথম আমাৰ ইনগ্ৰেশ্যন হ'ল। আমাৰ একচুৱেলি অলপ ডিফাৰেণ্ট অলপ কনচেপ্টত আমি খুলিছোঁ, তাৰমানে কওক আমাৰ মুগাটো আমাৰ কওক নিজৰ বস্তু, নিজৰ প্ৰডাকশ্যন, তো কওক মানুহে খুব কমো জানে এইটো বিষয়ে, কওক তাৰ যোনবোৰ গুণ সেইখিনি খুব কমেই জানে। তো সেইখিনি যাতে আমি মানুহক জনাব পাৰোঁ, অকল কওক গ্ৰাহককে আমি বিচৰা নাই, আমি এজন আমি এনেকুৱা মানুহ বিচাৰিছোঁ যোনে এইটো বস্তুৰ কথা আমি জানাবও পাৰোঁ তেওঁলোকক, গোটেই দুয়োটাই কৰিব বিচাৰিছোঁ তাৰমানে। তো কওক আমি গোটেইখিনিয়ে ৰাখিব বিচাৰিছোঁ, মেইনটো মুগাতে কনচেনট্ৰেট কৰিছোঁ, মুগা টছ, কিন্তু আমাৰ বাকী গোটেইখিনি নৰ্থ ইষ্টৰ গোটেইখিনি আমি মানে সাজপাৰখিনি ৰাখিব বিচাৰিছোঁ। একচুৱেলি সেই তেওঁলোককে যাতে আমি আমাৰ থ্ৰুৰে তেওঁলোকেও এটা যেন উপাৰ্জনৰ ৰাস্তা বিচাৰি উলিয়াব পাৰে, সেইখিনি আমি কৰিব বিচাৰিছোঁ তাৰমানে।